Riser Hosukre Hofurotar it hack or set a hor akhari bitio Protestant Bondon Banke. To Hazar Equis buys bitio por hotu, crypto carjota tarabahikota ototrakise bankte, Kolan Kami Ason in Juriote, Bank Tour I Britipale, Uthro the Homic Soy Hotan Hopper Chanto. Homas Muki Carjolie, Dupot to pay Akbarise Bondon Bank. নিবনুয়ার মুখত হাঁহি বিৰিংমা বন্ধন বেংকে উজ্জ্বলিছে দেশৰ অৰ্থনৈতিক ক্ষেত্ৰ ৰাজ্যৰ সহযোগিতাৰে সফলতাৰ ইতিহাস কৰিছে দেশৰ আখাৰীৰ বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকে কোটি কোটি দৰিদ্ৰ হিতাধিকাৰী সেৱা আগবঢ়াই বেংকটোৱে নিজেও বুলিছে সফলতাৰ বা 2021-22 বিত্তীয় বৰ্ষটো বন্ধন বেংকে অটুট ৰাখিছে কৃতকাৰ্যতাৰ ধাৰাবাহিকতা চলিত বৰ্ষত বিভিন্ন উন্নয়নমূলক আঁচনিৰ জৰিয়তে বেংকটোৱে 1.96 লাখ কোটি টকা বাৰ্ষিক আয় লাভ কৰিবলৈ সক্ষম হৈছে পূৰ্বৰ তুলনাত বাৰ্ষিক আয় বৃদ্ধি পাইছে 18.6 শতাংশ পৰ্যন্ত 5,639টা শাখাৰ জৰিয়তে দেশৰ 37খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 2.63 কোটি গ্ৰাহকক সেৱা আগবঢ়াইছে বেংকটোৱে 60211 গৰাকী কৰ্মচাৰীয়ে বেংকটোৰ জৰিয়তে আগবঢ়াই আহিছে সেৱা চলিত বিত্তীয় বৰ্ষৰ চতুৰ্থটো ত্ৰৈমাত্ৰিকত বেংকৰ মুঠ জমা 24% বৃদ্ধি হৈ হৈছে 96331 কোটি টকা বিত্তীয় বৰ্ষটোৰ ত্ৰৈমাত্ৰিক সময়ছোৱাৰ ফলাফল অতিকে আশাপ্ৰদ বুলি প্ৰকাশ কৰিছে বন্ধন বেংকৰ পৰিচালন সঞ্চালক তথা মুখ্য কাৰ্যবাহী বিষয়া চন্দ্ৰশেখৰ ৰায়ে Bureau Report and D24. Apuni Sayase ND24. Harbus Restana Hoy, Harbut Tamar Doran.